নমস্কাৰ প্ৰিয় বন্ধুবান্ধৱীসকল, স্বাগতম জনাইছোঁ নতুন ভিডিঅ'লৈ তথা আমাৰ ইউটিউব চেনেললৈ। য'ত আমি সদায় কিছুমান এষ্ট বাস্তৱ ৰাহি ফলৰ মন্দিৰৰ ভিডিঅ' আলোচনা কৰোঁ। বলকতন্ত্ৰ জীৱ জানি লওঁ। 1 জানুৱাৰী তাৰিখে বছৰৰ আৰম্ভণিৰ দিনটোত 2022 চনত কোনকেইটা ৰাশিৰ ভাগ্য খুলিব আৰু তেওঁলোকৰ ভাগ্যফলনো কেনেকুৱা হ'ব, আৰু তাৰ লগতে অনুৰোধ জনাই থওঁ যে আমাৰ চেনেলটোৰ ভিডিঅ'বিলাক যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় দৰে ভিডিঅ'বিলাক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আহক এতিয়া মূল কথালৈ আমি আগবাঢ়ি যাওঁ। বনন্দবীয়ে কল 2022 চনৰ 1 জানুৱাৰী তাৰিখে কেইটামান ৰাশিৰ বিশেষ ধৰণৰ ভাগ্য জ্বলিব গৈ আছে। এওঁলোকৰ ভাগ্য আচৰিত ধৰণে সুপ্ৰসন্ন হোৱা দেখা যাব। যি কামত হাত দিব তাতে সফল হ'ব পাৰিব, মনৰ ইচ্ছা পূৰণ হ'ব, দুখৰ দিশে উন্নতি লাভ কৰিব, এওঁলোকৰ জীৱনত আনন্দ আহিব, দাম্পত্য জীৱন শুভ হ'ব, প্ৰেমপূৰ্ণ স্বাস্থ্য আদি উন্নত হ'ব, আৰ্থিক অৱস্থা মজবুত হোৱা দেখা যায়, চাকৰি ব্যৱসায় উন্নত হ'ব, শিক্ষা দীক্ষাৰ ক্ষেত্ৰত শিক্ষাৰ্থীসকলৰো শুভ হোৱা দেখা যাব, সামাজিক মান সন্মান প্ৰতিষ্ঠা বৃদ্ধি হ'ব, মনত এক উৎসাহ উদ্দীপনা থাকিব, লগতে পজিটিভিটি থাকিব, ঘৰখনতো এটা পজিটিভ এনাৰ্জি ভৰি থাকিব, সদস্যৰ মনত মিলাপ্ৰীতি ভাৱ থাকিব, চাবলগীয় দুখ দিশে এওঁলোকে বিশেষ উন্নতি লাভ কৰিব। এই বিষয়ে উন্নতি লাভ কৰা প্ৰধান ৰাশিকেইটা হৈছে কন্যা, মেষ, সিংহ আৰু বৃষ ৰাশি। পৰন্দবে কলিকেইটা হৈছে প্ৰধান ৰাশি যিকেইটাৰ ভাগ্য খুলিব 1 জানুৱাৰী তাৰিখে বিশেষভাৱে আৰু এওঁলোক ভাগ্যৰ ৰূপে পৰিগণিত হ'ব। যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় যদি ভিডিঅ' বোলা আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।